জেলৰ ভিতৰত জুৱা খেল জেলতে ড্ৰাগছৰ বেহা কয়েদীৰ হাতত মোবাইল খুল্লম খুল্লা খেল মুঠৰ ওপৰত কাৰাৰুদ্ধ কয়েদীৰ ইলাহী কাৰবাৰ গুৱাহাটীৰ পাছত লক্ষীমপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰৰ ছবিখন উদঙাই দিলে এগৰাকী কয়েদীয়ে লক্ষীমপুৰৰ কাৰাগাৰৰ অলেখ লেখ দেখি মুখ্যমন্ত্ৰীলৈ চিঠি লিখিব লগা হৈছে কয়েদীয়ে মুখ্যমন্ত্ৰীলৈ লিখা মুকলি চিঠিৰ পাতে পাতে আছে প্ৰধান প্ৰহৰী কেৱল সোণোৱাল আৰু সহকোষাধ্যক্ষ দীপাংকৰ বৰাৰ আখ্যা টকা পালে যিকোনো কাম কৰে কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাই কয়েদীক মোবাইল ব্যৱহাৰ কৰিবলৈ দিয়া চাধা চিগাৰেটৰ লগতে ড্ৰাগছৰ যোগান ধৰে লক্ষীমপুৰ কাৰাগাৰৰ প্ৰধান প্ৰহৰী আৰু কোষাধ্যক্ষ এন ডি পি এছ গোচৰৰ কয়েদী আহিলেই গা সাতখন আঠখন হয় কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাৰ পৈতৃক সম্পত্তিৰ দৰে এন ডি পি এছ গোচৰৰ কয়েদীৰ এ টি এম কাৰ্ড ব্যৱহাৰ কৰে কেৱল আৰু দীপাংকৰে আনকি টকা আৰু সোণৰ খকত প্ৰণৱ ধনিয়া ৰাহুল দৈমাৰী পাপু দাস আৰু ৰাহুল পেগু নামৰ কয়েদী চাৰিজনক পলোৱাৰ সুযোগ দিয়াৰ অভিযোগ উঠিছে কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাৰ বিৰুদ্ধে আনকি টকা পালে লেতুখেতু হৈ যোৱা প্ৰধান প্ৰহৰী আৰু সহকোষাধ্যক্ষই কয়েদীক যোগান ধৰাৰ অভিযোগ উঠিছে সুস্বাদু খাদ্য গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কোলা অধ্যায় নিউজ এইটিন অসম নৰ্থ ইষ্টত ফাদিল হোৱাৰ কিছুদিন পাছতে মুখ্যমন্ত্ৰীলৈ লিখা কয়েদীৰ চিঠিয়ে উদঙাই দিছে লক্ষীমপুৰ কাৰাগাৰৰ আচল ছবি এতিয়া প্ৰশ্ন হয় কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাৰ বিৰুদ্ধে ব্যৱস্থা ল'বনে কৰ্তৃপক্ষই নে কেঁচু খান্দোতে সাপ ওলোৱাৰ ভয়ত মনে মনে থাকিব ঊৰ্ধতন কৰ্তৃপক্ষ ইফালে কয়েদীৰ মুকলি চিঠিৰ প্ৰতিটো অভিযোগ আখৰে আখৰে সত্য বুলি নিউজ এইটিনক জনালে লক্ষীমপুৰ কাৰাগাৰৰ পূৰ্বৰ এগৰাকী কয়েদীয়ে চাৰিটা ৰুমতো চি চি টিভি নাই জুৱা খেলে হওক বা দুই নম্বৰী যিকোনো মদ চিগাৰেটৰ পৰা আদি কৰি তাত খাবলৈ একেবাৰে সহজ মই সম্পূৰ্ণ তথ্য যদি লাগে তেতিয়াহ'লে চৰকাৰক বা প্ৰশাসনক মই দিবলৈ ৰাজি আছোঁ বঙালমৰা যিখিনি মানুহক ধৰিছে নকল সোণ হওক নকল পইচা হওক সেইখিনি মানুহ একেলগতে ৰাখিছে কিন্তু তাতে যে ৰচনা হয় নহয় বুলি ক'ব নোৱাৰি মানে লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট